নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই মোৰ চেনেলটিত আন এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই বনাব লৈছোঁ কণ বিলাহী, মুগৰ দাইল আৰু বনৰীয়া কচুৱে একেলগে বনাম। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আগলৈও মোৰ নতুন নতুন ভিডিঅ'বোৰ এইদৰে চাই থাকিব পাৰে। আহকচোন এতিয়া কণ বিলাহীৰ লগত মুগৰ দাইল আৰু বনৰীয়া কচুৰ ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া মুগৰ দাইল লৈছোঁ বনাবলৈ। কণ বিলাহীৰ লগত বনাম। লগত লৈছোঁ এই বনৰীয়া কচু, বগা কচু, এইটো নধৰে। এয়া মুগৰ দাইলখিনি ভালদৰে ধুই লৈছোঁ, কণ বিলাহীখিনিও ধুই লৈছোঁ, কচুখিনিও কাটি লৈছোঁ। এতিয়া একেলগে গোটেইখিনি কুকাৰত বহাই দিম। কুকাৰত দালিখিনি দি লৈছোঁ, কচুখিনিও দি ল'লোঁ, বিলাহীখিনিও একেলগে দি ল'লোঁ। এতিয়া ইয়াত পানী দি ল'ম। এতিয়া ইয়াত পানী দি লৈছোঁ। এয়া নিমখো দি লৈছোঁ, দি ঢাকনি লগাই থ'ম। এতিয়া এয়া ইলাচি এটা আৰু ডালচেনি অলপ দি লৈছোঁ সিজোৱাতে। এতিয়া ঢাকনি লগাই থ'ম। ঢাকনিখন লগাই দিলোঁ। 5-6টামান হুইচেল আহিব দিম। এতিয়া বাকী যোগাৰখিনি কৰি দিম। এয়া হুইচেল অহাৰ পিছত নমাই থ'লোঁ। পাকটো যোৱালৈকে আদা নহৰুখিনি পিচি লওঁ। এতিয়া এয়া আদা, নহৰু, জলকীয়া একেলগে পিচি ল'ম। আদা, নহৰু, জলকীয়াখিনি পিচি লোৱা হৈ গ'ল। পেঁয়াজখিনিও কাটি লৈছোঁ। জালুকৰ গুড়ি এচামুচ লৈছোঁ, গোটা জিৰা এচামুচ লৈছোঁ তেলত দিয়াৰ কাৰণে, আৰু দুখিলা তেজপাত লৈছোঁ। কেৰাহীটো গৰম হৈছে, তেল দি ল'লোঁ। গোটা জিৰা, পিঁয়াজ, তেজপাতখিনি একেলগে ভাজি ল'ম। জালুকৰ গুড়িখিনিও দি ল'লোঁ একেলগে। এতিয়া ভাজি ল'ম গোটেইখিনি। পিচি লোৱা আদা নহৰুখিনিও দি ল'লোঁ, ভাজি ল'ম এতিয়া একেলগে। ৰং গুড়া এচামুচ দি লৈছোঁ, ৰং গুড়াখিনিও একেলগে ভাজি লৈছোঁ। হাৱাটো কুকাৰৰ হুইচেলটো এৰি দিছোঁ। এতিয়া তেল দি ল'ম। এয়া তেল দি ল'লোঁ। এয়া কৰচেৰে ভালদৰে ঘুটি লৈ আছোঁ। এয়া মিট মছলা লৈছোঁ। এয়া গৰম মছলা লৈছোঁ। এয়া চাট মছলা লৈছোঁ। একেলগে পানী দি মিক্স কৰি ল'ম। এয়া পানী দি মিক্স কৰি ল'ম। এয়া মিক্স কৰি আছোঁ। এয়া উতলি আছে, ইয়াত দি লৈছোঁ মিক্স কৰা মছলাখিনি। লৰাই দিছোঁ। এয়া ধুনীয়াকৈ উতলি আছে, নমাব পৰা হ'ব। এয়া এচামুচ ঘি দি ল'লোঁ, ঘিখিনি লৰাই দিছোঁ। এয়া 2 চামুচ দি নমাই থ'লোঁ। চেণ্টটো ধুনীয়া হৈছে। ঘি দিয়াৰ পিছত চেণ্টটো ধুনীয়া ওলায়, খাবলৈও সোৱাদ হয়। এয়া কণ বিলাহী, মুগৰ দাইল আৰু কচুৰ চুপ খাবলৈ ৰেডি হৈ গ'ল।
আপোনালোকে এনেকৈ বনাই খাব পাৰে যদি খোৱা নাই খাবলৈ সোৱাদ হয় এনেকৈ চুপ বনাই ভাতৰ লগতো খাব পাৰি আৰু এনেও খাব পাৰি এয়া চুপ খাবলৈ ধৰিছে আপোনালোকে এনেকৈ বনাই খুৱাব পাৰে খাবলৈ একেবাৰে ভাল সোৱাদ হয় একেবাৰে ঔষধ নমৰা হয় ফ্ৰেছ